বিবি স্টক ব্রোকিংৰ দৰে আন এক বৃহৎ প্ৰতাৰণাৰ কাহিনী। দীপাংকৰ বৰপদৰ দৰে ডিব্ৰুগড়ত অনলাইন ইনভেষ্টমেণ্ট কৰি কোটিপতি তৰুণ যুৱক। ডিব্ৰুগড়ত অচিৰেই ছশ কোটি টকীয়া প্ৰপঞ্চনাৰ কাহিনী, ফাদিলৰ আশংকা। মাত্ৰ বাইশ বছৰীয়া এজন যুৱক, ইতিমধ্যে এই যুৱকজনে অনলাইন ট্ৰেডিঙৰ ব্যৱসায়েৰে অৰ্জন কৰিছে কোটি কোটি টকা। সঘনে বিদেশ ঘূৰি বিলাসী চপৰ কৰা যুৱকজনে ঘনে ঘনে সলনি কৰে নিজৰ বিলাসী বাহন। দীপাংকৰ বৰ্মনৰ দৰে আন এজন যুৱকৰ কোটি টকীয়া কাহিনীয়ে খলকনি তুলিছে ডিব্ৰুগড়তো। এনে প্ৰপঞ্চনাৰ জালত পৰি নিজৰ সঞ্চিত ধন হেৰুওৱাৰ আশংকাত ভুগিছে শতাধিক বিনিয়োগকাৰী। অনলাইন ইনভেষ্টমেণ্টত মুনাফাজনক ৰিটাৰ্ণৰ প্ৰলোভন দেখুৱাই কোটি কোটি টকা সংগ্ৰহ কৰি আহিছিল ডিব্ৰুগড়ৰ নাহৰকটীয়াৰ এইজন যুৱকে। বিনিয়োগৰ পাছত প্ৰথমে লাভাংশ তুলি দিছিল যদিও ডিবি ষ্টক ব্ৰকিঙৰ দৰে যোৱা কেইবাবাহু লাভাংশ দিয়া নাই এই যুৱকজনেও। কিন্তু হেৰুওৱা ধন ঘূৰাই পোৱাৰ আশাত এতিয়াও আইনৰ কাষ চপা নাই কোনো বিনিয়োগকাৰী। ইফালে দীপাংকৰ বৰ্মনৰ লুণ্ঠনৰ কাহিনী প্ৰচাৰ হোৱাৰ পাছতেই আশংকাই পীড়িত কৰিছে বিনিয়োগকাৰীসকলক। নটাৰী এগ্ৰিমেণ্ট কৰি গ্ৰাহকৰ সৈতে সাত দফীয়া চুক্তি কৰি ট্ৰেডিঙত ধন বিনিয়োগ কৰি মাহটোৰ ভিতৰতে এগুণক দুগুণ কৰাৰ টোপ দেখুৱাই আহিছিল যুৱকজনে। এই প্ৰলোভনৰ জালত ভৰি দি বহু ব্যৱসায়ীয়েও ধন বিনিয়োগ কৰিছিল যুৱকজনৰ অপঞ্জীয়নকৃত প্ৰতিষ্ঠানত। ডিব্ৰুগড়ৰ এটা এপাৰ্টমেণ্টত এই ধন লেনদেনৰ চুক্তিৰ বৈঠক অনুষ্ঠিত হৈ আহিছিল। উল্লেখ্য যে এই বাইশ বছৰীয়া যুৱকজনে ইতিমধ্যে নিজৰ নামত এটা বাণিজ্যিক ৱেবছাইটৰ লগতে এটা ফাৰ্মা কোম্পানীও খুলি লৈছে। সংগীত চৰ্চা কৰা যুৱকজনে সাংস্কৃতিক ক্ষেত্ৰখনৰ সৈতে কেৱল নিকট সম্পৰ্ক ৰক্ষা কৰাই নহয় বৰং সহযোগীকো দিছে বিলাসী জীৱনৰ সোৱাদ। কিন্তু এতিয়াও যুৱকজনৰ বিৰুদ্ধে গোচৰ পঞ্জীয়ন নোহোৱাৰ ফলত এই কোটি কোটি টকা বিনিয়োগক লৈ হোৱা নাই কোনো আইনী তদন্ত। কিন্তু ছেবিৰ অপঞ্জীয়নকৃত প্ৰতিষ্ঠান বা ব্যক্তিৰ হাতত যে এই বৃহৎ পৰিমাণৰ পুঁজি সুৰক্ষিত হৈ থকা নাই সেই ক্ষেত্ৰত ডিবি কাণ্ডৰ হয়তো বহুতৰে চকু মোকলাই দিছে। ব্যুৰ' ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।